Hello everyone, welcome back to my channel. Friends, today's video is going to be Assam related facts. So, today's video is going to start. Friends, today's video is going to be epithet and sobriquet. Actually, I used this term a lot. So, I will share the proper meaning to what is to share. Because, to be very honest, I used this video বেলেগটা সিনোনিম হয় এপিথেট নাইবা সবরিকুয়ে সো বেসিক্যালি যদি লেমান ল্যাঙ্গুয়েজত ম কবলে যাও এটুর একদম সিম্পল মিনিং হল যে নিকনেম নাইবা বাই নেম এপিথেট নাইবা সবরিকুয়ে এটা একে মিনিং অর ওয়ার্ড ওয়ার্ড হয় আর ইয়ারে একদম সিম্পল মিনিং টু হইছে বাই নেম নাইবা নিকনেম সো ইয়ারে প্রপার ডেফিনিশন টু মই যেটু নেটর পড়া পাইছো আর ডিকশনারি পড়া চাইছো এটু ইয়াতে অলপমান শেয়ার করবলে বিচাৰিছো So, an epithet is a byname or a descriptive term, word or phrase accompanying or occurring in place of a name and having entered common usage. মানে এটু কি হল যে আমি কিবা বস্তু না বা কিবা ঠাই এটা ডেসক্রাইব করাকে কিছুমান টাইটল বাছি লওঁ বা তেনেকুৱা দিয়া হয় আৰু পিছলৈ গৈ পেলাই সেই ঠাইখিনি নাইবা সেই মানুহজনক নাইবা তেনেকুৱা টাইপৰ সেই টাইটলটোৰে আমি জানো যে অমুকজন ব্যক্তি নাইবা অমুকখন ঠাইৰ বিষয়ে কোৱা হৈছে So second point to share, it can also be a descriptive title. For example, Alfred the Great, Suleiman the Magnificent. So yate Alfred the Great to eta epithet type or Suleiman the Magnificent, itu eta epithet mane title type hoy goise. So tenuka dhorone itu use kora hoy. Basically eta descriptive title hoy. Next, aruata meaning itu hoise je an adjective or phrase expressing a quality or attribute regarded as characteristic of the person or thing mentioned. So, itu pura I hope je the proper description ta ulaise. Je ami je adjective bili kong kibata bostu describe korbor kane je use kora hoy. Tenuka dhoronor words bilak use kora hoy. Aru hei word bilake ami hei jitu bostu bikhoy ko ba jijon manuhor bikhoy ko teor eta particular quality express kore mane. So the characteristic quality express kore so mainly sobriquet or epithet number by name number title or nickname ebilako definition hoise a2 so etia hok ami next slide re agbar hu ajer video tut moi include korisu ketaman geographical epithets moi efalo pra koi goisu moi pasta basically loisu the land of donlit mountains etu hoise arunachal pradesh ok ami the land of donlit mountains buli janu The land of Red River and Blue Hills, Assam. গতিকে যদি কোনোবাই কয় যে দ্য লেণ্ড অফ ৰেড ৰিভাৰ এণ্ড ব্লু হিলছ আছাম হয় বুলি আমি জানো এনেকুৱা ধৰণে মানে এটা কেৰেক্টাৰিষ্টিক নেম দিয়া হৈছে ঠিক তেনেদৰে দ্য লেণ্ড অফ পিচ এণ্ড প্ৰগ্ৰেছ মিজোৰাম টি কেপিটেল অফ আছাম যোৰহাট ছুইজাৰলেণ্ড অফ ইষ্ট নাগালেণ্ড গতিকে এইকেইটা হৈছে পাঁচটা জিঅ'গ্ৰাফিকেল এপিথেট নেক্সট আগবাঢ়িছো সবৰিকুৱে ছেকশ্যনলৈ ইয়াতে মই মানে আসাম ৰিলেটেড ফেক্টছৰ ভিডিঅ' জেনেৰেলি এইটো শ্বেয়াৰ কৰোঁ যে আমাৰ অসমৰ কেইজনমান বিশিষ্ট ব্যক্তিক আমি তেওঁলোকৰ নিকনেমেৰে জানো গতিকে মই তেনেকুৱা পাঁচটা নিকনেম শ্বেয়াৰ কৰিবলৈ ওলাইছো তেওঁলোকৰ আচল নামৰ সৈতে গতিকে প্ৰথমতে হৈছে প্ৰতিমাৰ খনিকৰ তেখেত হৈছে চন্দ্ৰ কুমাৰ আগৰৱালা প্ৰেম আৰু ৰদালিৰ কবি তেখেত হৈছে হিৰেণ ভট্টাচাৰ্য ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা সাহিত্যৰথি লক্ষ্মীনাথ বেজবৰুৱা আৰু শুনিত কোঁৱৰ গজেন বৰুৱা গতিকে এইকেইটা আছিলে আজিৰ ভিডিঅ'টোৰ চব ৰিকুৱেষ্ট ছেকশ্যনত পাঁচজন বিশিষ্ট ব্যক্তিৰ নাম চ' ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টোত ইমানেই আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল কমেণ্ট কৰি নিশ্চয় জনাব আৰু যদি আপোনালোক নতুন হয় মোৰ চেনেলটো তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে ছাবস্ক্ৰাইবো কৰিব গতিকে আজিৰ ভিডিঅ'টোত ইমানেই আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'টোত টিল দেন কিপ লাৰ্ণিং কিপ গ্ৰ'য়িং